हेलो एवरीवन गीता सी किचन एंड ब्लॉग लोय आपनालोकक स्वागतम आशा करिसो आपनालो सकलो बिलाक ভালে আছে আজি মই ম্যাঙ্গো ডিজার্টৰ এটা সিম্পল ৰেচিপি আপনালোকৰ ওচৰলৈ লৈ আহিছো তাৰ বাবে লৈছো কেইটামান আম এগিলাস গাখীৰ এক কাপ আটা কেইটামান আলমণ্ড ভিজাই ৰাখিছিলোঁ বাকলি গুচাই লৈছোঁ আৰু 2 চামুচমান চেনি প্ৰথমতে মই আম দুটা লৈছোঁ আম দুটা বাকলি গুচাই ভালদৰে কাটি লম আপোনালোকে এবিধ ডিজাৰ্ট বনাবলৈ আটাৰ সলনি সাগু বা সুজিও ব্যৱহাৰ কৰিব পাৰে যদি সুজি ব্যৱহাৰ কৰে আধা ঘণ্টামান ভিজাই ৰাখিব লাগিব আৰু যদি সাগু ব্যৱহাৰ কৰে 2 ঘণ্টামান আগত ভিজাই ৰাখিব বেছিকৈ পানী দি তাৰপিছত পানীটো পেলাই টুকি পেলাই ইয়াত ব্যৱহাৰ কৰিব পাৰে এয়া মোৰ আমখিনি কটা হৈ গ'ল এতিয়া মিক্সিৰ বলটোত মই আমখিনি দি দিছোঁ আৰু ইয়াতে অকণমান গাখীৰ দি দিছোঁ গোটেইখিনি দিয়া নাই আৰু এয়া 2 চামুচমান চেনি দি দিছোঁ এতিয়া মই মিক্সাৰ গ্ৰাইণ্ডাৰত 1 মিনিটমান এয়া চলাই দিওঁতে আমখিনি হৈ গৈছে আৰু এয়া মই বাটিত উলিয়াই লৈছোঁ এয়া আটা কাপ ইয়াতে দি দিছোঁ এতিয়া ভালদৰে লৰাই পেলাই মিক্স কৰি পেলাম এয়া গাখীৰখিনিও অলপ অলপকৈ দি দিছোঁ আপোনালোকে এইবিধ ডিজাৰ্ট উপবাসত থাকিলেও খাব পাৰে এগিলাচমান যদি খাই দিয়া হয় তেতিয়াও দিনটোলৈ ভোক নালাগে মই আটা বনোৱাৰ বাবে বহুত হেলদিও হয় আপোনালোকে বৰ্তত আটা নাখালে চাগু ব্যৱহাৰ কৰিব পাৰে এয়া মই আলমণ্ডকেইটাও দি দিছোঁ দি পেলাই লৰাই দিছোঁ আপোনালোকে ইয়াত বাদাম খিচমিচ যিকোনো ড্ৰাই ফ্ৰুট ব্যৱহাৰ কৰিব পাৰে বা নকৰিলেও তেনেকুৱা কথা নাই এয়া শেষত মই 1 চামুচ গৰুৰ ঘিউ দি দিছোঁ এইটোৱে বহুত ধুনীয়া এটা ফ্লেভাৰ আহে আৰু খাবলৈ এটা বেলেগ সোৱাদ লৈ আহে আপোনালোকে ইলাচিও ব্যৱহাৰ কৰিব পাৰে এয়া দুটা বলত এতিয়া মই উলিয়াই দিছোঁ মই লগে লগে পৰিৱেশন কৰিছোঁ আপোনালোকে ফ্ৰিজত থৈ পৰিৱেশন কৰিব পাৰে ফ্ৰিজত থৈ খাবলৈ বহুত এটা সোৱাদ লগা হয় আৰু গৰমত বহুত ভাল লাগে ইয়াৰ ওপৰত কেইটামান ৰঙা মই টুটি ফুটি দি সজাই দিছোঁ আপোনালোকে যিকোনো বস্তু দিয়ে সজাব পাৰে আজিৰ ৰেচিপিটো ইমানতে শেষ কৰিছোঁ থেংক ইউ